নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰুবিজ ডেইলি লাইফ ব্লগছলৈ। পুনৰবাৰ মই মোৰ স্বৰচিত কবিতা এটা পাঠ কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ ভাল পাব। কবিতাৰ শিৰোনাম এনাজৰী। পাঠ ৰুবি মই নিজেই কৰিম, কথা ৰুবি মই নিজেই। এনাজৰী। থাকিবানে লগত মোৰ ঘাট প্ৰতিঘাতত, দেখুৱাই যাবানে পথ মোক প্ৰতিটো মুহূৰ্তত, হবানে আলোক মোৰ অন্ধকাৰ ক্ষণত, দাড়ি কমা দি ৰবানে মোৰ প্ৰতিটো লেখত, হবানে প্ৰতিপলৰ প্ৰাণ বন্ধুত্বৰ, দুখৰ সাগৰত ডুব গলে ঢৌ হৈ লবানে মোক দুহাতত, মলম হৈ দিবানে বিষাদৰ যন্ত্ৰণা কাতৰ ফটনিত, ছাঁ হৈ আগুৱাই লৈ যাবানে জীৱন যুঁজৰ জননীত।